পুনৰ বিতৰ্কত হজাৰ বিজেপি বিধায়ক শিলাদিত্য দেৱ। ভাৰতবৰ্ষত চেকুলাৰ বুলি ক'লে মুছলমানসকল চেকুলাৰ। লুঙি টুপি দেখিলে বাংলাদেশী বুলি ভাবে শিলাদিত্য দেৱে। লুঙি টুপি দেখিলেই তেওঁ বাংলাদেশী বুলি ভাবি থাকে, তেওঁ লুঙি টুপি দেখিলেই বাংলাদেশী বুলি ভাবে। কেতিয়াবা ৰঙালী বিহু কঙালী বিহু বুলি কয় শিলাদিত্যই। তেওঁ ৰঙালী বিহু বঙালী বিহু বুলি কৈছে, তেওঁ কি বুলি ভাবিছে অসমখনত। শংকৰ আজানৰ দেশত ঐক্য সম্প্ৰীতি নষ্ট কৰাৰ বাবে বিভিন্ন সময়ত বিতৰ্কমূলক মন্তব্য প্ৰদান কৰিছে শিলাদিত্য দেৱে। সেই ভাতৃত্ববোধ তেখেতে বিনষ্ট কৰি তেখেতে সাম্প্ৰদায়িক সংঘৰ্ষ লগোৱাৰ কাৰণে যি চেষ্টা চলাই আছে, তাৰ কাৰণে আমি তেখেতক সকীয়নে দিছোঁ। ছৈয়দ আব্দুল মালিক দেৱক বৌদ্ধিক জেহাদী আখ্যা দিয়া শিলাদিত্য দেৱৰ বিৰুদ্ধে সৰব বহু দল সংগঠন। হয় শিলাদিত্য দেৱ, নাও ডুবিলেও টিঙৰ পৰা নামিব নোখোজা হোজাৰ বিজেপিৰ বহুবলকী বিধায়কজনেই হৈছে শিলাদিত্য দেৱ। ৰঙালীৰ পেট কাটি বঙালী কৰাৰ পৰা কান্ধত মোনা লোৱা বিতৰ্কলৈকে মাজে সময়ে সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি আহিছে। শেহতীয়াকৈ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা বৰেণ্য সাহিত্যিক ছৈয়দ আব্দুল মালিকক বৌদ্ধিক জেহাদী আখ্যা দিছে বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱে। এই মন্তব্যৰ পাছতেই এতিয়া বিভিন্ন মাধ্যমত সমালোচিত হৈছে শিলাদিত্য দেৱ। ইতিমধ্যে বৰেণ্য সাহিত্যিকগৰাকীক কৰা অপমানৰ বাবে শাস্তিৰ দাবী জনাইছে একাংশ দল সংগঠনে। লুঙি টুপি দেখিলেই শিলাদিত্যই বাংলাদেশী বুলি ভাবে বুলিও মন্তব্য আগবঢ়ায়। আজি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সংখ্যালঘু বিভাগৰ অধ্যক্ষ ছলমান খানৰ নেতৃত্বত বিধায়ক শিলাদিত্য দেৱৰ বিৰুদ্ধে হাতীগাঁও থানাত এটা গোচৰ ৰুজু কৰে। তেনেকৈ এজন বৰণ্য ব্যক্তিক শিলাদিত্যৰ নিচিনা এজন বিধায়কে আজি যেনেকৈ ঘৃণনীয় কথা কৈছে, আমি সঁচাকৈ গৰিহণা দিছোঁ তেখেতক। আৰু তাৰ কাৰণে আজি হাতীগাঁও পুলিচ ষ্টেচনত মই এজাহাৰ দাখিল কৰিছোঁ তেওঁৰ বিৰুদ্ধে, যে তেখেতক অনতি পলমে অতি সোনকালে তেখেতক গ্ৰেপ্তাৰ কৰিব লাগে। আৰু তেখেতে বিভিন্ন সময়ত বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সংঘৰ্ষ লগোৱাৰ কাৰণে তেখেতে অহৰহ চেষ্টা চলাই থাকে। আৰু বিভিন্ন সময়ত তেওঁ আজি যি অসমৰ শংকৰ আজানৰ দেশত যি ভাতৃত্ববোধ বোধেৰে আমি জীয়াই আছোঁ, আমি বসবাস কৰি আছোঁ, সেই ভাতৃত্ববোধ তেখেতে বিনষ্ট কৰি তেখেতে সাম্প্ৰদায়িক সংঘৰ্ষ লগোৱাৰ কাৰণে যি চেষ্টা চলাই আছে, তাৰ কাৰণে আমি তেখেতক সকীয়নে দিছোঁ। আৰু বিজেপি চৰকাৰখনক মই অনুৰোধ কৰিছোঁ যে তেনেকুৱা এজন ব্যক্তি অসমৰ বিধায়ক শিলাদিত্য ডাঙৰীয়াক কি কাৰণত তেখেতক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই। বিহু আমাৰ অসমৰ জাতীয় উৎসৱ, এই বিহুলৈও তেওঁ বিভিন্ন সময়ত ডেংগু কৰিছে, তেওঁ ৰঙালী বিহু বঙালী বিহু বুলি কৈছে, তেওঁ কি বুলি ভাবিছে অসমখনত, তেওঁ কি বুলি ভাবিছে। গতিকে মই চৰকাৰক অনুৰোধ কৰিছোঁ অতি সোনকালে তেখেতক গ্ৰেপ্তাৰ কৰিব লাগে। আৰু লুঙি টুপি দেখিলেই তেওঁ বাংলাদেশী বুলি ভাবি থাকে, তেওঁ লুঙি টুপি দেখিলেই বাংলাদেশী বুলি ভাবে। তেওঁৰ চৰিত্ৰ ভাল কৰক আৰু তেওঁ তেনেকুৱা শিলাদিত্যক অসমৰ কোনো ৰাইজে অসমৰ ভয় নকৰে, কিন্তু অসমৰ যে শান্তিপ্ৰিয় মানুহ, অসমৰ মানুহ, যাৰ কাৰণে শিলাদিত্য ডাঙৰীয়া এতিয়ালৈকে একো পোৱা নাই। গতিকে অনুৰোধ কৰিছোঁ, মই শিলাদিত্য ডাঙৰীয়াকো অনুৰোধ কৰিছোঁ, মই অসম চৰকাৰকো অনুৰোধ কৰিছোঁ যে আপোনালোকে অতি সোনকালে এই শিলাদিত্য ডাঙৰীয়াৰ মুখ বন্ধ কৰক, অন্যথাই আমি এই আজিৰে যি এজাহাৰ ইয়ালৈকে ক্ষেন্ত নাথাকি আমি গোটেই অসমত এক জংগী আন্দোলন গঢ়ি তুলিম আৰু তেওঁৰ ঘৰ ঘেৰাও কৰিবলৈ বাধ্য হ'ম। বিশ্বজিৎ শইকীয়া, ৰিপৰ্ট নিউজ 5 অসম।